জয়শ্রী বর্মন, মই টিহু মহাবিদ্যালয়ৰ ইতিহাস বিভাগৰ ছাত্রী। মই 2021 চনত আটাইতকৈ সৰু শৰাই আৰু আটাইতকৈ সৰু জাপি বনাই ইণ্ডিয়া বুক অফ ৰেকৰ্ড পাবলৈ সক্ষম হৈছোঁ। লগতে হৈ যোৱা গুৱাহাটী ইউনিভাৰ্চিটিৰ যুৱ মহোৎসৱত ক্লে মডেলিঙত তৃতীয় স্থান পাবলৈ সক্ষম হৈছোঁ। মই ক্ৰাফটিং কৰি খুবেই ভাল পাওঁ। বিগত দুবছৰ ধৰি মই ক্ৰাফটিং কৰি আহিছোঁ। মই পেলনীয়া সামগ্ৰীবোৰ ৰং তুলিকাৰে সজাই তোলোঁ। বিশেষকৈ গ্লাছৰ বটলত মই মালদ্বীপ ক্লেৰে বুদ্ধাৰ নতুবা বিভিন্ন চিত্ৰ অংকন কৰোঁ। এই সকলোবোৰ বস্তুত মই ৰাইজৰ সমাদৰো পাইছোঁ। মই মাটিৰে মই মূৰ্তি বনাওঁ, গণেশা, শিৱা, বুদ্ধা এইবিলাক মূৰ্তি বনাওঁ। আৰু এইবাৰ মই ইণ্ডাছ ভেলী চিভিলাইজেশ্যনৰ প্ৰি স্কিং এণ্ড ডান্সিং গাৰ্ল বনাইছোঁ। ইয়াৰ স্বাভিমান অসমীয়াৰ চানিকি জাপি, এই জাপিক মই মালদ্বীপ ক্লেৰে নতুন ৰূপত সজাই তুলিছোঁ। আৰু জাপিৰ মই কাণফুলি, জাপিৰ গলপতা আৰু জাপিৰ পিন বনাইছোঁ। এইসমূহ মই ফেচবুকৰ জৰিয়তে জয়শ্ৰী ষ্ট'ৰ নামৰ পেজটোৰ জৰিয়তে মই বিক্ৰী কৰিছোঁ। এই জাপিৰ গহনাত মই বহুত সময় লাভ কৰিছোঁ ৰাইজৰ পৰা। জাপিৰ এই গহনাটো নলবাৰী জিলাৰ লগতে অসমৰ বিভিন্ন ধৰণৰ জিলাৰ পৰাও অৰ্ডাৰ আহিছিল। মই তেওঁলোকক দিছোঁ, ভাল পাইছে, ভাল ৰিভিউ পাইছোঁ মই। ৰিচেণ্টলি মই মুখা বনাইছোঁ। আমি সকলোৱে জানো যে মাজুলী মুখা শিল্পৰ বাবে বিখ্যাত। মাজুলীত যিটো ধৰণৰ মুখা বনোৱা হয় তাতকৈ কিছু পৃথক ধৰণে মই মুখা বনাইছোঁ। মই বনোৱা মুখাত মই এলুমিনিয়াম ফইল ব্যৱহাৰ কৰিছোঁ, লগতে মাল্টিড ক্লে আৰু নিউজ পেপাৰ, টিচু পেপাৰ আৰু ফেভিকল আৰু ফেব্ৰিক কালাৰেৰে ৰং কৰিছোঁ। এই মুখা পিন্ধাৰ লগতে ৰূপসজ্জা কৰিবলৈ ঘৰত থৈ দিবও পাৰি।